নমস্কাৰ মই ৰিম্পি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰিম্পি চেণ্ডৱৰ্কলৈ লগতে মোৰ ফেচবুক পেজ ৰিম্পি দাসলৈ যিসকলে মোক ফেচবুকত চাই আছে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি দিব বুলি আশা কৰিছোঁ আৰু লগতে যিসকলে মোক ইউটিউবত চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টোত মই এই ব্লাউজটো কেনেকুৱাকৈ কাটিং কৰিছোঁ ষ্টেপ বাই ষ্টেপ আপোনালোকৰ বাবে আগবঢ়াই দি আছোঁ আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিব আৰু যদিহে ভাল লাগে তেন্তে প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই ডিজাইনৰ ব্লাউজটো আমি কেনেকুৱাকৈ কাটিং কৰি চাই লওঁ প্ৰথমে আমি ব্লাউজটো কাটিং কৰিবৰ বাবে এনেকুৱাকৈ আমি আস্তাৰ কাপোৰটোক 4টা ভাঁজ কৰি পেলাই ৰাখি লৈছোঁ এতিয়া আমি ধুনীয়াকৈ ব্লাউজৰ ফুল লেন্থটো লৈ ল'ম আমাৰ ফাইনেল জোখটো হ'ব 14 ইঞ্চ তাৰ বাবে আমি প্লাছ 2 ইঞ্চ কৰি পেলাই আমি 16 ইঞ্চত এনেকুৱাকৈ এটা চিন দি লৈছোঁ তাৰপাছত এতিয়া আমাৰ যিটো শোল্ডাৰ হয় শোল্ডাৰৰ জোখটো আমি 5.75ত এনেকুৱাকৈ এটা চিন দি লৈ পেলাই ধুনীয়াকৈ সমানকৈ আঁচ এটা পাৰি ল'ম এইটো মই শোল্ডাৰৰ জোখটো লৈছোঁ 5.75ত তাৰপাছত আৰ্মহোলৰ ৰাউণ্ড শ্বেপ দিবৰ বাবে আমি 6.5 ইঞ্চলৈকে এটা ধুনীয়াকৈ চিন দি পেলাই এইখিনি জোখটো লৈ লৈছোঁ তাৰপিছত আমাৰ বুকুৰ জোখ অনুযায়ী এইটো 34 বা 36ৰ মাজৰ 35 চাইজৰ ব্লাউজ হয় তাৰ বাবে মই ইয়াত 8.75ত এটা চিন দি লৈছোঁ দি পেলাই লগতে হাফ ইঞ্চ অভাৰ দি পেলাই মানে 2.5 ইঞ্চ আমি অভাৰ দি লৈছোঁ তাৰপাছত এইখিনিত আমাৰ যিটো কমৰৰ ফাইনেল জোখ হয় এইটো 28 ইঞ্চ হয় তাৰ বাবে আমি ইয়াত 7 ইঞ্চত এটা চিন দি লৈছোঁ তাৰপাছত আমি আমাৰ বুকুটো জুখি চাম যিহেতু বুকুটো আমি 8.75 দিছিলোঁ তাৰ বাবে 1.75 অভাৰ এইখিনিত আমি এটা চিন দিম দি পেলাই লগতে আকৌ 2 ইঞ্চ অভাৰ মাৰ্জিন দি ল'ম তাৰপিছত এই চিনটো এনেকুৱাকৈ ধুনীয়াকৈ মিলাই ল'ম এয়া দেখিছে আমি এইখিনি মিলাই লৈছোঁ এনেকুৱাকৈ আপোনালোকেও মিলাই ল'ব তাৰপাছত এতিয়া আমি আৰ্মহোলৰ শ্বেপ দিবৰ বাবে 1.5 ইঞ্চ আৰু 1 ইঞ্চত এটা চিন এনেকুৱাকৈ দি ল'ম এতিয়া ইয়াত আমি ধুনীয়াকৈ ৰাউণ্ড শ্বেপটো দি লৈছোঁ এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ ৰাউণ্ড শ্বেপটো দি ল'ব এইখিনি হৈ যোৱাৰ পাছত আমাৰ নেকলাইনৰ চিনটো দিবৰ বাবে 2.5 ইঞ্চত এনেকুৱাকৈ এটা চিন দি লৈছোঁ দি লৈ পেলাই হাফ ইঞ্চ ডাউন কৰি দিছোঁ বাহুটো যাতে আমাৰ নামি নাযায় তাৰ বাবে তাৰপাছত এতিয়া আমি ফ্ৰণ্ট নেকৰ ডিজাইনৰ বাবে 7 ইঞ্চ বা 7.5 ইঞ্চত এনেকুৱাকৈ এটা চিন দি ল'ব দি লৈ পেলাই ধুনীয়াকৈ আপোনালোকে এনেকুৱাকৈ ঘৰ এটা বনাই ল'ব তেতিয়া আমাৰ শ্বেপখিনি ডিজাইনৰ শ্বেপখিনি দিবলৈ খুব ধুনীয়া সুবিধা হ'ব তাৰ বাবে এনেকুৱাকৈ আমি এটা ঘৰ বনাই লৈছোঁ স্কোৱাৰ শ্বেপত এটা ঘৰ বনাই লৈছোঁ সেইখিনি বনাই পেলাই এতিয়া আমাৰ যিটো আৰ্মহোলৰ এই শ্বেপটো আছে বা নেকলাইনৰ যিখিনি আমাৰ 2.5 ইঞ্চৰ জোখত এটা জোখ আছিলে সেই জোখ অনুযায়ী আমি ফিটাটো লৈ পেলাই এনেকুৱা ৰাউণ্ড শ্বেপত ঘূৰাই ঘূৰাই এটা চিন দি দিছোঁ এয়া দেখিছে মই কেনেকুৱাকৈ চিনটো দিছোঁ এনেকুৱাকৈ আপোনালোকেও যিমানখিনি আছে বাহুৰ এইখিনি কাপোৰটো সেইখিনি কাপোৰৰ পৰা এনেকুৱাকৈ ৰাউণ্ড শ্বেপত চিনটো দি ল'ব এয়া দেখিছে মই এনেকুৱাকৈ চিনটো দি লৈছোঁ এইখিনি দি হোৱাৰ পিছত এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টৰ নেকলাইনৰ ডিজাইনটো আপোনালোকে যেনেকুৱা দিব বিচাৰে সেই অনুযায়ী ডিজাইনটো দি ল'ব এতিয়া আমি ফাইনেল জোখটো ল'বৰ বাবে টাক্স পইণ্টৰ জোখটো দিবৰ বাবে আমি এনেকুৱাকৈ 10.5 ইঞ্চত এটা চিন দি লৈছোঁ এইফালৰ পৰা আমি 3.5 ইঞ্চত এটা চিন দি লৈছোঁ দি লৈ পেলাই এইখিনিৰ পৰা তলৰ অংশলৈকে আমি এটা আঁচ পাৰি পেলাই ধুনীয়াকৈ চিধাকৈ মিলাই ল'ম এয়া দেখিছে আমি এইখিনি চিধাকৈ মিলাই লৈছোঁ তাৰপাছত এইখিনি অংশত যিটো 1.75 অভাৰ আছিলে সেইখিনিক আমি এই মাজত ধুনীয়াকৈ মাৰ্জিং দি পেলাই বা চিন দি পেলাই মিলাই ল'ম যিটো আমাৰ 1.75 অভাৰ আছিল সেইখিনিক আমি এইখিনিত ধুনীয়াকৈ মিলাই লৈছোঁ এয়া দেখিছে তাৰপাছত ইয়াক আমি এনেকুৱাকৈ ধুনীয়াকৈ জোখ অনুযায়ী মিলাই পেলাই ধুনীয়াকৈ শ্বেপটো দি দিম এয়া এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি প্ৰিন্সেছ কাটৰ শ্বেপটো আমি দিম এতিয়া আমাৰ ব্লাউজৰ জোখমাখিনি লোৱা কমপ্লিট হৈ গ'ল এতিয়া আমাৰ যিটো ব্লাউজৰ বাহিৰৰ চিন আছে সেই বাহিৰৰ চিনৰ অনুযায়ী আমি এই কাপোৰখিনি কাটিং কৰি ল'ম এই বাহিৰৰ চিন অনুযায়ী আমি কাপোৰটো কাটি লোৱাৰ কাৰণ এটাই আমি ইয়াত ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা একেলগে কাটিং কৰি আছোঁ তাৰ বাবে আমি প্ৰথমে বাহিৰৰ চিনৰ অনুযায়ী এনেকুৱাকৈ কাপোৰৰ টুকুৰাকেইটা কাটিং কৰি ল'ম তাৰপাছত যিটো ফ্ৰণ্ট পাৰ্টৰ শ্বেপ লৈছোঁ সেই শ্বেপ অনুযায়ী কাপোৰখিনি কাটিং কৰিম ইমানখিনি কাটিং কৰি হোৱাৰ পাছত এইটো মাজৰ যিটো অংশ আছে সেই মাজৰ অংশটোক আমি এনেকুৱা কৰি ছাইড কৰি উলিয়াই ল'ম এই মাজৰ পাৰ্টটো তাৰপাছত এতিয়া আমি যিখিনি জোখমাক ল'লোঁ সেই জোখমাক অনুযায়ী গোটেই পাৰ্টকেইটা কাটিং কৰি উলিয়াই ল'ম আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ এইখিনি কাটিং কৰি উলিয়াই ল'ব ইয়াত আমি প্ৰথমে 1.75 যিখিনি শ্বেপ আছিল সেই শ্বেপটো আমি প্ৰথমে কাটিং কৰি উলিয়াই ল'ম
এইখিনি কাটিং কৰি উলিয়াই পেলাই যেতিয়া আমি চিলাই কৰি দিম তেতিয়া আমাৰ গাৰ জোখ অনুযায়ী পুৰা পাৰফেক্ট শেপত ব্লাউজটো আপোনালোকৰ হ'ব তাৰ বাবে আমি এইখিনি এনেকুৱাকৈ কাটিং কৰি পেলাই উলিয়াবই লাগিব এয়া দেখিছে এতিয়া আমাৰ প্ৰিন্সেছ শেপটো ধুনীয়াকৈ আহি গৈছে এইখিনি হৈ যোৱাৰ পিছত আমি এইখিনি যিটো ৰাউণ্ড শেপ আছে আৰ্মহোলৰ সেইখিনি হাফ ইঞ্চ অভাৰ যিখিনি আছিলে সেইখিনি কাটিং কৰি উলিয়াই লৈছোঁ এইখিনি হোৱাৰ পাছত এতিয়া আমাৰ যিটো ডিজাইনৰ বাবে আমি এইখিনি ৰাউণ্ড শেপ এটা দিছিলোঁ সেই শেপ অনুযায়ী এইখিনি ধুনীয়াকৈ কাটিং কৰি উলিয়াই লৈছোঁ আপোনালোকে এনেকুৱাকৈ ধুনীয়াকৈ এইখিনি কাটিং কৰি উলিয়াই ল'ব তাৰপাছত আমাৰ নেকলাইনৰ যিখিনি কাটিং কৰিবৰ শেপ দিয়া আছে ডিজাইনৰ সেইখিনি আমি এনেকুৱাকৈ কাটিং কৰি ল'লোঁ এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো কাটিং কৰা কমপ্লিট হৈ গ'ল এতিয়া আমি বেক পাৰ্টটো কাটিং কৰিম আমি চিলাই কৰোঁতে এতিয়া মই যেনেকুৱাকৈ পাৰ্টকেইটা বহুৱাই লৈছোঁ ইয়াত দেখিছে আমি চিলাই কৰোঁতে পাৰ্টকেইটা কেনেকুৱাকৈ লৈ পেলাই ধুনীয়াকৈ চিলাই কৰিব লাগিব এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টৰ গোটেইখিনি কাম কমপ্লিট হৈ গ'ল এতিয়া আমি বেক পাৰ্টটোক ৰেডি কৰিম বেক পাৰ্টটোক ৰেডি কৰিবৰ বাবে প্ৰথমে আমি যিটো ব্লাউজৰ লেন্থ লৈছিলোঁ তাত আমি 2 ইঞ্চ অভাৰ লৈছিলোঁ বেক পাৰ্টত আমাৰ 2 ইঞ্চ অভাৰ নালাগে 1 ইঞ্চ অভাৰ হ'লেই হৈ যাব তাৰ বাবে আমি তলৰ ফালৰ পৰা এনেকুৱাকৈ 1 ইঞ্চ কাটি উলিয়াই লৈছোঁ আপোনালোকেও এনেকুৱাকৈ 1 ইঞ্চ কাটি পেলাই উলিয়াই ল'ব এইখিনি হৈ যোৱাৰ পিছত আমি বাহুৰ জোখটো ল'ম বাহুৰ জোখটো লৈ পেলাই আমি যেটো পিছফালে বেছিকৈ কাট দিম বা কমকৈ কাট দিওঁ সেইটো অনুযায়ী জোখটো আমি 2.5 ইঞ্চত চিন দি লৈছোঁ আৰু এনেকুৱাকৈ আপোনালোকে যদি ব্লাউজৰ ডিপ কাট দিব বিচাৰে তেন্তে আপোনালোকে আপোনালোকৰ জোখ অনুযায়ী লৈ ল'ব মই ইয়াত 10.5 ইঞ্চত চিন দিছোঁ আৰু দি পেলাই এনেকুৱাকৈ এটা ঘৰ বনাই লৈছোঁ স্কোৱাৰ শেপত এতিয়া আমি ধুনীয়াকৈ ইয়াত ৰাউণ্ড শেপটো দি ল'ম মই ৰাউণ্ড শেপত কাটিং কৰিছোঁ আপোনালোকে যদি স্কোৱাৰ দি পেলাই কাটিব বিচাৰে বা যিকোনো ডিজাইন দিব বিচাৰে দিব পাৰে তাৰপিছত আমাৰ ব্লাউজৰ ফাইনেল জোখ অনুযায়ী আমি 28 হয় আমাৰ ফাইনেল জোখ তাৰ বাবে 7 ইঞ্চ আৰু লগতে 2 ইঞ্চ অভাৰ মাৰ্জিঙৰ বাবে লৈ লৈছোঁ আৰু ওপৰৰ অংশটো তেনেকুৱাকৈ 8.75 ইঞ্চ আৰু লগতে 2 ইঞ্চ মাৰ্জিঙৰ বাবে অভাৰ লৈ পেলাই এনেকুৱাকৈ চিন দুটা দি লৈছোঁ আৰু তলৰ অংশটোত যিটো আমি প্ৰথমে 1.75 অভাৰ লৈছিলোঁ সেইখিনি আমাৰ বেক পাৰ্টত নালাগে তাৰ বাবে আমি অভাৰ থকা কাপোৰকেইটা এনেকুৱাকৈ কাটিং কৰি উলিয়াই ল'ম এইখিনি হৈ যোৱাৰ পাছত আমি যিটো ৰাউণ্ড শেপ দি পেলাই বেক পাৰ্টটোত দিলোঁ সেই শেপটো আমি কাটিং কৰি ল'ম এতিয়া আমাৰ ব্লাউজৰ পাৰ্টকেইটা কাটিং কমপ্লিট হৈ গ'ল আপোনালোকেও এবাৰ এনেকুৱাকৈ ট্ৰাই কৰি চাব খুব সহজে আৰু খুব কম সময়ৰ ভিতৰত এটা ডিজাইনাৰ ড্ৰেছ ধুনীয়াকৈ বনাই ল'ব পাৰিব এতিয়া আমি টাক্স পইণ্টৰ বাবে এনেকুৱাকৈ 3.5 ইঞ্চ বা 4 ইঞ্চত এনেকুৱাকৈ এটা চিন দি ল'ম দি লৈ পেলাই এনেকুৱাকৈ ইয়াত এটা আঁচ পাৰি ল'ম এইখিনিতে আমি টাক্স পইণ্ট দি দিম ব্লাউজটো চিলাই কৰোঁতে ইয়াৰ পিছৰ ভিডিঅ'ত মই ইয়াৰ ষ্টিচিং ভিডিঅ'টো দি দিম আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰি